হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু দিছ লেচন ছ' আজি আমি এই লেটাৰটো গোৱাত যিটো লেচন আছে লেচনটো অলপমান বুজিব লৈছোঁ লেচনটো লিখিছিল জি এল ফুৱেণ্টিজে আৰু এই লেচনটোত এগৰাকী ফাৰ্মাৰৰ ভগৱানৰ ওপৰত থকা বিশ্বাসৰ বিষয়ে লিখিছে তেওঁ ভগৱানলৈ বিশ্বাস কৰি আৰু ভগৱানৰ ওপৰত থকা যি বিশ্বাস সেই বিশ্বাসৰ বাবে তেওঁ কি ধৰণে ভগৱানলৈ এখন চিঠি লিখিছিল ভগৱানৰ পৰা সহায় বিচাৰে সেই বিষয়ে আমি এই ষ্টৰিটোত পাম এই ষ্টৰিটোৰ পৰা আমাৰ শিকিব লগাও আছে যে আমি ভগৱানৰ ওপৰত বিশ্বাস কিমানখিনি কৰিম আৰু নিজৰ ওপৰত কিমানখিনি বিশ্বাস ৰাখিম সেই কথাটো আমি ইয়াতে পাম আৰু আমি কেতিয়াবা আমি ভগৱানৰ পৰা হেল্প বিচাৰি থাকোঁ কিন্তু কেতিয়াবা কিয় আমি কিছুমান মানুহৰ পৰাও হেল্প পাওঁ আৰু সেই মানুহৰ পৰা হেল্পখিনিও চাগেই ভগৱানে হয়তো তেওঁলোকক সেই মানুহখিনিক পঠাই দিছে হেল্প কৰোৱাৰ বাবে আমাক চ' আমি মানুহৰ মাজতে সেই তেনেকৈ ভগৱানক বিচাৰি পাওঁ চ' লেচনটো ষ্টাৰ্ট কৰিছোঁ দ্য হাউচ দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী ষ্টাৰ্ট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল চ' লেন্সৰ ঘৰটো এখন উপত্যকাত আছিল উপত্যকা এটাত আৰু সেই গোটেই উপত্যকাটোত লেন্সৰ ঘৰটো একমাত্ৰ ঘৰ আছিল মানে তাত কোনো বেলেগৰ ঘৰ নাছিল আৰু ঘৰটো ক'ত উপস্থিত আছিল ইট ৱাজ অন দ্য ক্ৰেষ্ট অফ এ ল' হিল এখন চাপৰ পাহাৰ এখনৰ ওপৰত আছিল ক্ৰেষ্ট মানে টপ তাত আছিল ফ্ৰম দিছ হাইট ওৱান কুড চি দ্য ৰাভাৰ এণ্ড দ্য ফিল্ড অফ ৰাইপৰ্ণ জটেড উইথ দ্য ফ্লাৱাৰ্ছ ডেট অলৱেজ প্ৰমিছ এ গুড হাৰ্ভেষ্ট আৰু সেইখিনি উচ্চতাৰ পৰা মানে লেন্সৰ ঘৰৰ পৰা তলৰফালে যদি চোৱা যায় তেতিয়াহ'লে এখন নদী দেখা যাব আৰু নদীখনৰ কাষতে কি আছে এখন ধুনীয়া কৰ্ণ ফিল্ড এখন আছে মানে কৰ্ণৰ খেতি পথাৰ এখন আছে আৰু খুব ধুনীয়াকৈ ফুলবিলাক ফুলিছে আৰু যিটোৱে এইটোৱে বুজাইছে যে অতি সোনকালেই তেওঁলোকে ভাল খেতি পাব মানে ফচলটো পাব দ্য অনলি থিং দ্য আৰ্থ নিদে দোৱা যে ডাউনপ'ৰ এটলিষ্টে চাৱাৰ সেই সময়ত সেই খেতিডৰাক লগা বস্তু এটাই আছিল আৰু সেইটোৱে হৈছিল এজাক কিনকিনীয়া বৰষুণ মানে এজাক সৰু হ'লেও বৰষুণ লাগিছিল আৰু থ্ৰু আউট দ্য মৰ্ণিং আৰু সিদিনাখন ৰাতিপুৱা লেন্সই কি কৰিছিল হু নিউ হিজ ফিলছ ইলটিমেটলি যিয়ে তেওঁৰ খেতিপথাৰখনক ভালদৰে জানে তোমালোকৰ ওচৰ পাজৰৰ যিগৰাকী যিকেইগৰাকী খেতিয়ক আছে তেওঁলোকে তেওঁলোকৰ খেতিপথাৰখন তাৰপিছত তেওঁলোকে আনকি আকাশখন বা কেতিয়া মেঘ দিব কেতিয়া বৰষুণ দিয়ে এইবিলাক বস্তু তেওঁলোকৰ আইডিয়া হৈ যায় হেড ডান নাথিং এলচ বাট চি দ্য স্কাই টু ৱাৰ্জ ডা নৰ্থ ইষ্ট সেইদিনাখন ৰাতিপুৱাৰ পৰা লেন্সই বেলেগ একো কাম কৰা নাছিল মাত্ৰ কি কৰিছিল আবেলি আকাশৰ ফালে চাই আছিল আকাশৰ ফালে মেঘ আহে নেকি আৰু বৰষুণ দিব নেকি এই বস্তুটো লেন্সই চাই আছিল নাও উই আৰ ৰিয়েলি গয়িং টু গেট চাম ৱাটাৰ ওমেন আৰু লেন্সই তেতিয়া ক'লে যে আমি নিশ্চিতভাৱে অকণমান এতিয়া আমি বৰষুণ পাম তেওঁ ঘনীয়েকক ক'লে দা ৱমেন হু ৱাজ প্ৰিপেয়াৰিং ছাপাৰ ৰিপ্লাইড য়েছ গড উইলিং যিগত তেওঁৰ ঘূনীয়েগৰাকীক যিয়ে দুপৰীয়াৰ আহাৰ বনাই আছিল তেওঁ মাত দিলে য়েছ গড উইলিং যে নিশ্চয় ভগৱানে বিচাৰিছে দ্য অল্ডাৰ বইজ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড যিখিনি অল্ডাৰ বইজ আছিল মানে ডাঙৰ ল'ৰাকেইটাই কি কৰিছিল সিহঁতে খেতিপথাৰত কাম কৰিছিল ৱাইল্ড দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেয়িং নিয়াৰ দ্যা হাউচ আৰু সৰুকেইটাই কি কৰিছিল ঘৰৰ ওচৰত খেলি আহিছিল আনথিল দ্য ৱমেন কল টু দেম অল আৰু যেতিয়ালৈকে খেলিছিল তেতিয়া সেই তিৰোতাগৰাকী সিহঁতক মাতিছিল মাকে মানে মাতিছিল কাম ফৰ ডিনাৰ্জী তোমালোকে হাঁহ হাৰ গ্ৰহণ কৰিবৰ কাৰণে ইট ৱাজ ডিউৰিং দ্য দ্য মিল ডেট জাষ্ট এজ লেন্স প্ৰিডিক্টেড বিগ ড্ৰপছ অফ ৰেইন বিজ্ঞান টু ফল আৰু সেই তেওঁলোকে আহাৰ গ্ৰহণ কৰি থকাৰ মাজতেই লেন্সই যিধৰণে প্ৰিডিক্ট কৰিছিল অনুমান কৰিছিল বিগ ড্ৰপছ অফ ৰেইন বিজ্ঞান টু ফল ডাঙৰ ডাঙৰ টোপালেৰে বৰষুণ পৰিব ধৰিলে ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ অফ ক্লাউডছ কুড বি চিন এপ্ৰচিং আৰু নৰ্থ ইষ্ট ফালে নৰ্থ ইষ্টফালে মানে আকাশখনৰ নৰ্থ ইষ্ট ছাইডটোত ডাঙৰ ডাঙৰ মেঘৰ চপৰা উঠি আহিল দা হেয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট আৰু সেই মুহূৰ্তত বায়ু একদম পূৰা ফ্ৰেছ হৈ গৈছিল একদম যেতিয়া মেঘ দি আহে বৰষুণ দিব আৰু তেতিয়া চাবাচোন তাত ঠাণ্ডা বতাহ আৰু কিবা ফ্ৰেছ ফ্ৰেছ লাগে বায়ুটো দ্য মেন ৱেণ্ট আউট ফৰ ন' আদাৰ ৰিজন ডেন টু হেভ দ্য প্লেজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি আৰু লেন্সই ৰ'ব নোৱাৰি মানে ইমানেই ফূৰ্তি লাগিল তেওঁ বাহিৰত ওলাই গ'ল বৰষুণৰ টোপালবিলাক নিজৰ গাত ফিল কৰিবলৈ এণ্ড ৱেন হি ৰিটাৰ্ণ হি এক্সকলেইম আৰু যেতিয়া বৰষুণৰ টোপালবিলাক তেওঁৰ গাত অনুভৱ কৰি ঘূৰি আহিল আকৌ ঘৰত হি এক্সক্লেইম তেওঁ কৈছিল ডিজ আৰ নেইন ৰেইন ড্ৰপছ ফলিং ফ্ৰম দ্য স্কাই যে এক্সোৱেলি এইবিলাক যে বৰষুণৰ টোপাল পৰি আছেবিলাক আচলতে বৰষুণৰ টোপাল নহয় এই যে পৰি আছে এইবিলাক বৰষুণৰ টোপাল নহয় কি তে আৰ নিউ কইন যিবিলাক আচলতে মুদ্ৰাহে দ্য বিগ ড্ৰপছ আৰু টেন চেণ্ড পিছেছ ডাঙৰ টোপালবিলাক দহ টকা মানে ইয়াতে টেন চেণ্ড আমাৰ ইয়াত যেনেকৈ টকা আকৌ ইয়াতে চেণ্ড কয় ৰুপিচ যে কওঁ আমি ইণ্ডিয়াত ইয়াতে চেণ্ড কয় তো সেইবিলাক টেন চেণ্ট আৰু যিবিলাক দ্য লিটিল ৱান্স আৰু ফাইভ চেণ্ট আৰু সৰু টোপালবিলাক হ'ল ফাইভ চেণ্ট আমাৰ যেনেকৈ দহ টকা দহটকীয়া মুদ্ৰাটোৰ পাঁচটকীয়া মুদ্ৰাটোৰ দহ টকীয়াটো অকণমান ডাঙৰ উইথ এ চেটিছফাইড এক্সপ্ৰেছন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইফ কৰ্ণ উইথ ইটছ ফ্লাৱাৰ্ছ মনটো খুব ভাল লাগি আহিছিল তেতিয়া ছেটিছফাইড হৈছিল আৰু তেওঁ চেটিছফাইড এটা এক্সপ্ৰেচন দিছিল তেওঁৰ মুখৰ পৰা এটা ওলাই আহিছিল কি কৈছিল যে তেওঁ আপ টিনে ৰ কাৰ্টিন অফ ৰেইন তেওঁ কৈছিল যে এই যে খেতিপথাৰখন খেতিপথাৰৰ যিবিলাক ফুল আছে সেইবিলাক যেন বৰষুণৰ এখন উৰণিৰ দ্বাৰা উৰণি নহয় ঠিক কাৰ্টেইন এখন পৰ্দাৰ দ্বাৰা যেন ঢাকি থোৱা হৈছিল বাট ছাডেনলি এ ষ্ট্ৰং উইণ্ড বিজ্ঞান টু ব্ল' এণ্ড এলং উইথ দা ৰেইন ভেৰি লাৰ্জ হেল ষ্ট'নছ বিজ্ঞান টু ফল কিন্তু হঠাতে কি হ'ল যাক বতাহ আহিল আৰু বতাহৰ লগতে হেল ষ্ট'নছ মানে শিল বৰষুণ পৰিব ধৰিলে লেন্সৰ খেতিখনক কিন্তু অকল বৰষুণে দৰকাৰ আছিল শিল বৰষুণৰ দৰকাৰ নাছিল ড্ৰিছ টু ড্ৰিছ টু ট্ৰুলী ডিজ ৰিজেম্বল নিউ চিলভাৰ কইনছ এইবাৰ প্ৰথমতে লেন্সৰ ফূৰ্তিয়ে লাগিল জিপা এইবিলাক যেন একো একোটা ৰূপৰ মুদ্ৰা আহে এই শিলৰ টুকুৰাবিলাক বৰফৰ যে দ্য বইজ এক্সপজিং ডেমচেল্ভছ টু দ্য ৰেইন ৰেন আউট টু কালেক্ট দ্য ফ্ৰজেন ফলচ আৰু ল'ৰাকেইটাই বহুত ফূৰ্তিত সিহঁতে সেই শিলবিলাক বৰষুণৰ শিলবিলাক বুটলিব গ'ল তোমালোকে কোনে কোনে এইটো কাম কৰা ক'বাচোন মোক মেছেজত জনাবা যে কোনে কোনে এই ধৰণে বৰষুণত শিল পৰিলে তোমালোকে বুটলি লোৱা ইটছ ৰিয়েলি গেটিং বেড নাও কিন্তু কিছু সময় যেতিয়া এই ধৰণে শিল বৰষুণ পৰি থাকিল তেতিয়া লেন্সৰ চিন্তা হ'ল আৰু কি ক'লে যে এতিয়া সঁচাকৈ বেয়া হ'ব ধৰিলে এক্সপ্লেইম দ্য মেন আই হোপ ইট পাছেছ কুইকলি মই আশা কৰোঁ এইটো যেন সোনকালে পাছ হৈ যায় মানে শেষ হৈ যায় পাৰ হৈ যায় ইট ডিড নট পাছ কুইকলি কিন্তু এইটো লগে লগে শেষ হৈ নগ'ল ফৰ এন আৱাৰ এক ঘণ্টা ধৰি দ্য হিল ৰেইন অন দ্য হাউচ এক ঘণ্টা ধৰি বৰষুণ তাত সেই ঘৰটোত পৰি থাকিল দ্য গাৰ্ডেন বাগিচা এখনত পৰি থাকিল দ্য হিল চাইড পাহাৰৰ দাঁতিত দ্য কৰ্ণ ফিল্ড গোটেই কৰ্ণ ফিল্ডখনত অন দ্য হ'ল ভেৰি আৰু গোটেই উপত্যকাটোতে শিল বৰষুণ এক ঘণ্টা ধৰি হৈ থাকিল তোমালোকে ইমাজিন কৰা এতিয়া সেই খেতিপথাৰখনৰ কি অৱস্থা হ'ব দ্য ফিল্ড ৱাজ হোৱাইড গোটেই ফিল্ডখন খেতিপথাৰখন বগা হৈ পৰিছিল এজ ইভ কভাৰ্ড উইথ চল্ট যেন গোটেই পথাৰখন নিমখেৰে দমাই থোৱা হৈছিল নিমখবিলাক যেনেকৈ গলি থাকে পানী ওলাই থাকে ঠিকেইদৰে শিলবিলাকৰ লাহে লাহে গলি আছিল পানী ওলাই আছিল নট এ লিভ ৰিমেইন অন দ্য ট্ৰিজ এডাল গছতো মানে এটা পাতো নাছিল এডাল গছতো এটা পাতো নাছিল চববিলাক সৰি গ'ল শিল পৰি তোমালোকে এই বৰফৰ এৰিয়াবিলাকো চাবাচোন য'ত বৰফ পৰিবিলাক ঠাইত গছতবিলাকত পাত থাকে নে নাথাকে দ্য কৰ্ণ মাছ ট'টেলি ডেষ্ট্ৰইড কৰ্ণখিনি সম্পূৰ্ণৰূপে ডেষ্ট্ৰইড ধ্বংস হৈ গৈছিল দ্য ফ্লাৱাৰছ ৱেৰ গান ফ্ৰম দ্য প্লাণ্টছ ফুলবিলাক গছবিলাকৰ পৰা দুইবিলাকৰ পৰা নোহোৱা হৈছিল লেন্সৰ চ' লাজ ফিল্ড উইথ চেডনেছ লেন্সৰ আত্মাটো কি হৈছিল মনটো দুখেৰে ভৰি পৰিছিল ৱেন দ্য ষ্টম হেড পাষ্ট যেতিয়া ধুমুহাজা গ'ল ইজ টুড ইন দ্য মিডল অফ দ্য ফিল্ড এণ্ড চেইড টু ইজ চান্স তেওঁ গৈ কিনে পথাৰৰ মাজত থিয় দিলে তেওঁলোকে ছবিখন দেখিছে লেন্সক মাজত আৰু তেওঁ ল'ৰাকেইটাক ক'লে এ প্লেগ অফ ল'কাষ্ট উড হেভ লিফ্ট মোৰ দেন দিছ যে প্ৰত্যেক বছৰে কিছুমান প্লেগ অফ লোকাচনি ইয়াতে কি কৈছে এই কিছুমান পোকে যি শস্য নষ্ট কৰে প্ৰত্যেক বছৰে এনেকুৱা পোক কিছুমান আহে যিয়ে শস্য নষ্ট কৰে সেইবিলাকেও নষ্ট কৰিলে এটলিষ্ট অকণমান হ'লেও মালিকৰ বাবে গৃহস্থৰ বাবে ৰাখে গোটেইখিনি নষ্ট কৰি সিহঁতে কৰিব নোৱাৰে দ্য হিল হেজ লিফ্ট নাথিং কিন্তু এই যি শিল শিল বৰষুণ শিল বৰষুণে সিহঁতৰ বাবে একোৱেই বাকী নাৰি নেৰিলে কমপ্লিটলি ডেমেজ হৈ গ'ল ডেষ্ট্ৰৰ হৈ গ'ল দিছ ইয়াৰ উই উইল হেভ ন' কোৱান আৰু এই বছৰ আমি কোনো ধৰণৰ শস্য নাপাম দেট নাইট ৱাজ এ চৰ'ফুল ওৱান আৰু সিদিনাখনৰ ৰাতিটো সিহঁতৰ বাবে খুব দুখজনক আছিল অল আৱাৰ ৱৰ্ক ফৰ নাথিং আমি যিখিনি কাম কৰিলোঁ কাৰণ খেতিখিনি ষ্টাৰ্ট কৰাৰ পৰা হোৱালৈকে বহুখিনি এটা দীঘলীয়া প্ৰচেছ তোমাৰ এটা দেখিছে ছাগে ধান খেতিপথাৰত ধান হাল বোৱাৰ পৰা বিভিন্ন আলি দিয়াৰ পৰা বিভিন্ন কাম থাকে প্ৰায় চাৰি পাঁচ মাহ হ'লে এনেকুৱা এটা প্ৰচেছ চলি থাকে কাটি আনি মৰণা মাৰি মিলত গৈ এইবিলাক গোটেই প্ৰচেছটোৰ পিছতে আমি চাউল পাওঁ দেৰ ইজ ন' ওৱান হু কেন হেল্প আছ আৰু কোনোবা এটাই ক'লে সিহঁতৰ যে আমাকতো এতিয়া সহায় কৰিবলৈও কোনো নাই কাৰণ সিহঁতে যিটো অঞ্চলত থাকেই অঞ্চলটোত কি হ'ল সেই ঘৰ সিহঁতেই আছে অকল তাত আৰু বেলেগ কাৰো ঘৰ নাই গতিকে ওচৰ চুবুৰীয়াৰ পৰা হেল্প ল'বলৈও সিহঁতৰ অপশ্যনটো নাই উই উইল অল গাংৰি ডিছ ইয়াৰ গতিকে এই বছৰটো আমি এতিয়া ভোকত কটাব লাগিব এতিয়া ভোকতটো এক বছৰ মানুহে কটাব নোৱাৰে গতিকে যদি সিহঁতে ক'ৰ পৰা নাপায় আকৌ তেতিয়াহ'লে আল্টিমেটলি দে উইল হেভ টু দাই সিহঁতে মৰিব লাগিব ছ' এতিয়া কি অপশ্যন আহিব সিহঁতৰ মনত সিহঁতক কোনে হেল্প কৰোৱা কি হোৱাৰ কথা ভাবিব সিহঁতে ছ' এই গোটেইখিনি কথা আমি নেক্সট ক্লাছটোত মই তোমাক ক'ম তোমালোকক ক'ম গোটেইখিনি এতিয়া ইয়াত যিকেইটা কুৱেশ্যন আছে চাও এইকেইটা হোৱাট ডিড লেন্স' হ'প ফৰ লেন্সই কি আশা কৰিছিল ছ' লেন্সই কি আশা কৰিছিল এজ এক বৰষুণ লেন্স' হ'প ফৰ এ ডাউন ফ'ৰ এট লিষ্ট এ চাৱাৰ ৱাই ডিড লেন্স চে দ্য ৰেইন ড্ৰপ চ' এ লাইক নিউকইনছ লেন্সই কিয় সেই বৰষুণৰ টোপালবিলাকক নিউ কইনছ বুলি কৈছিল নতুন মুদ্ৰা বুলি কৈছিল বিকজ সেই বৰষুণ জাকে তেওঁলোকৰ খেতিখন ভাল কৰিব আৰু সেই খেতিৰ দ্বাৰা তেওঁলোকে তেওঁলোকৰ খাদ্য পাব লগতে বিভিন্ন বস্তু কিনিবৰ বাবে মুদ্ৰা পাব হাউ ডিড দ্য ৰেইন চেঞ্জ বৰষুণ জাক কেনেকৈ চেঞ্জ হৈছিল বৰষুণ যাক প্ৰথমতে লাহে লাহে পৰিছিল কিন্তু কি হ'ব মাজতে হঠাৎ এটা ধুমুহা আহিল আৰু লগতে শিল বৰষুণ আহি গ'ল হোৱাট এপেন টু লেঞ্চ ফিল্ড লেন্সৰ ফিল্ডখনৰ কি হ'ল দ্য লেন্স লেন্স ফিল্ড অজ ট'টেলি ডেষ্ট্ৰয়েড বাই দ্য হেল ষ্টমছ হোৱাট দেন্স ফিলিংছ ৱেন দ্য হেল ষ্টপ লেন্সৰ কেনেকুৱা লাগিছিল যেতিয়া বৰষুণজাক শিল বৰষুণজাক ৰখিছিল মানে সেই গৈছিল চ' লেন্সৰ বহুত দুখ লাগিছিল বিকজ তেওঁৰ খেতিখিনি সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছিল এই কুৱেশ্যন আনচাৰকেইটা মই দিম তোমালোকক কালি দি দিম লিখি থৈ দিম মই গ্ৰুপত কিন্তু তোমালোকে যদি নিজে পাৰা তেতিয়াহ'লে লিখি কিনে মোক ইনবক্সত দেখুৱাব পাৰা থেংক ইউ